নমস্কাৰ আজি গেট থ্ৰী পৰীক্ষাত অহা প্ৰশ্নসমূহ হৈছে নিম্নলিখিত কোনটো মহাভাৰতৰ এটা অংশ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গীতা পিছৰ প্ৰশ্নটো হৈছে কোনখন দেশে ছুৱেছ খাল নিয়ন্ত্ৰণ কৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ইজিপ্ত কুৱেশ্যন নাম্বাৰ নাইন কোন দেশত খ্ৰীষ্টফাৰ কলম্বাছৰ জন্ম হৈছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ইটালী পিছৰ প্ৰশ্নটো হৈছে কোন নগৰীত পদ্মনাভ স্বামী মন্দিৰ অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি থিৰুৱন্তপুৰম ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো আমেৰিকা যুক্তৰাষ্ট্ৰৰ এখন ৰাজ্য শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হাৱাই ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনটো সংগীত উদ্যোগৰ এক আছুতীয়া বঁটা শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গ্ৰেমী বঁটা গ্ৰেমি এৱাৰ্ড ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনখন দেশক ভূমধ্য সাগৰে স্পৰ্শ নকৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পৰ্টুগাল ইয়াৰ পিছৰ প্ৰশ্ন বিশ্বকাপ ফুটবল খেলত ব্ৰাজিলে কিমানবাৰ জয়লাভ কৰিছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পাঁচবাৰ ইয়াৰ পিছৰ প্ৰশ্ন প্ৰাইড এন পিজুডিছ কোনে লিখিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জেন অষ্টিন পিছৰ প্ৰশ্ন নিম্নলিখিত কোনটো ভাৰতৰ পৰোক্ষ কৰাৰ এক উদাহৰণ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সামগ্ৰী আৰু সেৱাকৰ গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স পিছৰ প্ৰশ্ন কোনবিধ খেলত মনালিচা বৰুৱা মেহতা আৰু ত্ৰিদীপ দুৱাৰাই অসমক প্ৰতিনিধিত্ব কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি টেবুল টেনিছ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনটো আনবোৰতকৈ পৃথক শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আয়ুৰ্বেদ পিছৰ প্ৰশ্ন লাডাখৰ ছিয়াচেন কোনটোৰ এক উদাহৰণ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হিম্বা গ্লেছিয়াৰ ছিয়াচেন গ্লেছিয়াৰ পিছৰ প্ৰশ্ন ভবেন্দ্ৰনাথ শইকীয়াৰ উপন্যাস অন্তৰিপৰ কাহিনীৰ আধাৰত কোনখন অসমীয়া বোলছবি নিৰ্মিত হৈছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অগ্নিস্তান পিছৰ প্ৰশ্ন আমাৰ মুখত থকা লালতীয়ে নিম্নলিখিত কোনটোৰ বিভংগনত সহায় কৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চেটহাৰ তাৰপিছত শৰাইঘাটৰ যুদ্ধত পৰাজয় বৰণ কৰা মোগল সম্ৰাটজন কোন আছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ঔৰংজেব পিছৰ প্ৰশ্নটো আহিছিলে অসম জৈৱশোধনাগাৰ প্ৰাইভেট লিমিটেডত ব্যৱহৃত প্ৰাথমিক কেঁচা মাল হ'ল শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বাহ পিছৰ প্ৰশ্ন ভাৰতবৰ্ষৰ সংবিধানত অৱশিষ্ট ক্ষমতাৰ ধাৰণা কোনখন দেশৰ পৰা লোৱা হৈছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কানাডা পিছৰ প্ৰশ্ন কোন দুখন দেশক গোবি মৰুভূমিয়ে স্পৰ্শ কৰিছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চীন আৰু মংগোলীয়া পিছৰ প্ৰশ্ন দালাল ষ্ট্ৰীট কোনখন মহানগৰত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মুম্বাই পিছৰ প্ৰশ্ন নিম্নলিখিত কোনটো হৈছে অসমৰ এক তাঁৰযুক্ত বাদ্যযন্ত্ৰ শুদ্ধ উত্তৰটো অপশ্যন ডি টোকাৰী পিছৰ প্ৰশ্ন দাণ্ডিয়া ৰাস কোনখন ৰাজ্যৰ এক জনপ্ৰিয় লোকনৃত্য শুদ্ধ উত্তৰটো অপশ্যন বি গুজৰাট ইয়াৰ পিছৰ প্ৰশ্ন কালবেলিয়া ভাৰতৰ কোন অঞ্চলৰ লোকনৃত্য ৰূপ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি থৰুভূমি অঞ্চল ৰাজস্থান ইয়াৰ পিছৰ প্ৰশ্ন কোনখন ৰাজ্য ভাৰতৰ হকী দলৰ চৰকাৰী পৃষ্ঠপোষক শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ওড়িশা ইয়াৰ পিছৰ প্ৰশ্ন আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ পৰা কোনখন দেশলৈ দূৰত্ব সৰ্বাধিক আৰু শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ভিয়েটনাম ভিয়েটনাম ইয়াৰ শুদ্ধ উত্তৰ হ'ব লাগে গতিকে সকলোৱে কোনটো উত্তৰ দিছে কমেণ্টত জনাব ইয়াৰ পিছৰ প্ৰশ্ন জুঙাল বলহু প্ৰতিমূৰ্তি কোন স্থানৰ সমীপত স্থাপন কৰা হৈছে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ৰহা ইয়াৰ পিছৰ প্ৰশ্ন আই পি এল দুহেজাৰ তেইছৰ সময়ছোৱাত ৰাজস্থান ৰয়েলছৰ ঘৰুৱা খেলপথাৰ জয়পুৰৰ বাহিৰে আন কোনখন আছিল শুদ্ধ উত্তৰ হৈছে অপশ্যন এ গুৱাহাটী ইয়াৰ পিছৰ প্ৰশ্ন বৰ্তমান ভাৰতবৰ্ষৰ কোন অঞ্চলত ৰজা ললিতাদিত্যৰ সাম্ৰাজ্য আছিল শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কাশ্মীৰ অঞ্চলত ইয়াৰ পিছৰ প্ৰশ্ন সাগৰ দেখিছা নামৰ অসমীয়া কবিতা সংগ্ৰহটো কোনে লিখিছিল শুদ্ধ উত্তৰ হৈছে অপশ্যন এ দেৱকান্ত বৰুৱা ইয়াৰ পিছৰ প্ৰশ্ন অসমীয়া সাহিত্যত কোন ধবনী কবি ৰূপে জনাজাত শুদ্ধ উত্তৰ হৈছে অপশ্যন এ বিনন্দ চন্দ্ৰ বৰুৱা ইয়াৰ পিছৰ প্ৰশ্ন বৰ্তমান ভাৰতত কোনবিধৰ গণতন্ত্ৰ প্ৰচলিত শুদ্ধ উত্তৰ হৈছে অপশ্যন বি প্ৰতিনিধিত্বমূলক গণতন্ত্ৰ পিছৰ প্ৰশ্নটো দিয়া আছে নিম্নলিখিত কোনগৰাকীয়ে জ্ঞানপীঠ বঁটা লাভ কৰা নাই নাই বুলি দিছে এই প্ৰশ্নটোত অপশ্যন এ আৰু অপশ্যন চি এই দুয়োটাই শুদ্ধ হ'ব অপশ্যন এটোত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দিয়া হ'লে তেনেহ'লে অপশ্যন চিটো শুদ্ধ হ'লহেঁতেন এই প্ৰশ্নটোত কোনে কোনটো অপশ্যন দিলে সকলোৱে জনাবলৈ নাপাহৰিব অপশ্যন এ আৰু অপশ্যন চি এই দুয়োজনে জ্ঞানপীঠ বঁটা লাভ কৰা নাই নিম্নলিখিত কোনটো স্থানত আই পি এল মেচসমূহ অনুষ্ঠিত নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পাটনা পিছৰ প্ৰশ্ন কোনে অলিম্পিক খেলত সৰ্বোচ্চ সংখ্যক সোণৰ পদক লাভ কৰিছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মাইকেল ফ্লেপছ পিছৰ প্ৰশ্ন অলিম্পিকৰ পতাকাখনত নিম্নলিখিত কোনটো বৰণ দেখা নাযায় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি হুমথিৰা অৰেঞ্জ মেজৰ ধ্যানচান্দৰ সৈতে জড়িত খেলটোৰ নাম কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হকী পিছৰ প্ৰশ্নটো আহিছিলে নিম্ন নিম্নলিখিত কোনগৰাকী এক মল্লযোদ্ধা শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সুশীল কুমাৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনখন দেশৰ বৰ্তমান সময়ত অস্তিত্ব নাই শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চেক' শ্ল'ভেকিয়া ডোৰেমন কি অথবা কোন শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি এটা কাৰ্টুন চৰিত্ৰ ভিলেজ ৰক ষ্টাৰ্ছ নামৰ বোলছবিখনৰ নিৰ্দেশক কোন ডিৰেক্টৰ কোন সুধিছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰীমা দাস নিম্নলিখিত কোনগৰাকী পৰিবাৰ্জকে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হিউৱেন চাং পিছৰ প্ৰশ্ন দুহেজাৰ চৌবিছ বৰ্ষত কাক অসম বৈভৱৰ সন্মান প্ৰদান কৰা হৈছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰঞ্জন গগৈ পিছৰ প্ৰশ্ন কোনখন নদীদ্বীপ তিলাত উমানন্দ মন্দিৰ অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভস্মাচল পিছৰ প্ৰশ্ন কোন দুখন মহাদেশৰ মাজত ভূম্যসাগৰ অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইউৰোপ আৰু আফ্ৰিকা এক লা জানুৱাৰী মানে এক জানুৱাৰী দুহেজাৰ চৌবিছ সাপেক্ষে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি কোন শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভলডিমিৰ জেলেনস্কি